মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই চাৰি নম্বৰ চেপ্তাৰটো আৰম্ভ কৰিম সমতলীয় গতি বুলি কয় মোচনিনে প্লেন বুলি কয় এই চেপ্তাৰটো যদি আমি বুজি পাব লাগে তেতিয়াহ'লে আমি স্কেলাৰ আৰু ভেক্টৰ ৰাখি কি বস্তু এইটো আমি বুজিব লাগিব ঠিক আছে আৰু ইয়াক মই ধুনীয়াকৈ তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম ঠিক আছে এতিয়া স্কেলাৰ ৰাখি এনে এক ৰাখি যাৰ মান থাকে কিন্তু দিশ নাথাকে থাৰ্টি কেজি বুলি দিলোঁ ঠিক আছে থাৰ্টি কে জি তাতে তোমালোকৰ নাম্বাৰটো থাকে আৰু লগতে কি থাকে ইউনিটটো থাকে আৰু তাক বাদী ইয়াত ডাইৰেকশ্যন একো নাথাকে দিশটো নাথাকে কেৱল ভেলুটো থাকে মানটো থাকে ঠিক আছে আৰু তাক এটা এককৰৰ দ্বাৰা প্ৰকাশ কৰা হয় কিন্তু যদি তোমালোকৰ বেলেগ এটা মই যদি ভেলু চিটিৰ কথা কওঁ যেনে ভেলু চিটি ভেলু চিটি ভিজুগেল টু ছিক্সটি কিলোমিটাৰ পাৰ আৱাৰ টু ইজ ডাইৰেকশ্যনত ঠিক আছে ইয়াতে তোমালোকৰ এটা সংখ্যা আছে ইয়াত ইউনিট আছে লগতে ইয়াত এটা ডাইৰেকশ্যন আছে ত' সেইকাৰণে ভেলুচুটিক আমি কি বুলি কওঁ এটা ভেক্টৰ ৰাখি বুলি ক'ম তো সেইকাৰণে মনত ৰাখিবা য'ত মান আৰু দিশ দুয়োটাই থাকে তাকে আমি ভেক্টৰ ৰাখি বুলি কওঁ ঠিক আছে ত' এতিয়া তোমালোকে চোৱা স্কেলাৰ ৰাখি এনে এক ৰাখি যাৰ মান থাকে কিন্তু দিশ নাথাকে কিন্তু ভেক্টৰ ৰাখি এনে এটা ৰাখি যাৰ মান আৰু দিশ দুয়োটাই থাকে ঠিক আছে মই বুজাই দিলোঁ যেনে উদাহৰণ তোমালোকৰ দূৰত্ব ভৰ উষ্ণতা সময় ঠিক আছে এইবিলাক হ'ব তোমালোকৰ কি এটা স্কেলাৰ ৰাখি হয় আৰু ভেক্টৰ ৰাখিৰ উদাহৰণ হ'ব শৰণ বেগ তৰণ বল ইত্যাদি আৰু এতিয়া নেক্সটটো চোৱা স্কেলাৰ ৰাশিৰ যোগ বিয়োগ পূৰণ আৰু হৰণ সাধাৰণ সংসাৰৰ দৰে কৰিব পাৰি একদম চিম্পুল চিম্পুলকৈ সিহঁতৰ স্কেলাৰ ৰাখিৰ তোমালোকৰ যোগ বিয়োগ কৰিব পাৰি যেনে তোমালোকৰ আজি আজি উষ্ণতা কিমান ডিগ্ৰী আছে এটা নিৰ্দিষ্ট দিনৰ উষ্ণতা ধৰি লৈছোঁ থাৰ্টি ফাইভ পইণ্ট ছিক্স ডিগ্ৰী চেলচিয়াছ আছে সৰ্বনিম্ন সেই দিনটোৰে সৰ্বনিম্ন উষ্ণতা কিমান টুৱেণ্টি ফ'ৰ পইণ্ট টু ডিগ্ৰী চেলচিয়াছ সেইদিনা চবচে কম কিমান উষ্ণতা আছে সেইটো এতিয়া দুয়োটাৰ মাজত পাৰ্থক্য লাগে জাষ্ট বিয়োগ কৰি দিয়া ঠিক আছে একদম চিম্পল চিম্পুল ইয়াত কোনো প্ৰব্লেম নাই আৰু কিন্তু যিটো ভেক্টৰ ৰাখি আছে সেই ভেক্টৰ ৰাখি কিন্তু ইয়াক ই যুগৰ ত্ৰিভুজ সূত্ৰ বা ইয়াৰ সমৰ্থক বা যুগৰ সামন্তৰিক সূত্ৰ মানি চলে তো এইবিলাকৰ সহায়ত আমি ভেক্টৰ যুগ আৰু বিয়োগ কৰিব পাৰিম ট্ৰিভুজৰ সূত্ৰ ব্যৱহাৰ কৰিব লাগিব বা সামন্তৰিক সূত্ৰ ব্যৱহাৰ কৰিব লাগিব যুগৰ তো এতিয়া তোমালোকে চোৱা আৰু নেক্সট পইণ্টটো কৈছে কি সংখ্যা আৰু এককৰ দ্বাৰা প্ৰকাশ কৰা হয় এটা স্কেলাৰ ৰাখিক যেনে মাছ কিমান ছেভেণ্টি কেজি তো ইয়াতে নাম্বাৰ আৰু জাষ্ট ইউনিটটো থাকে কিন্তু যিটো ভেক্টৰ ৰাখি আছে তাক এটা আমি এৰ দ্বাৰা মানে কাৰ চিহ্নৰ দ্বাৰা বুজাওঁ কাৰ চিহ্নৰ কাৰ চিহ্নৰ যিটো কাৰটোৰ মাথাটো আছে মূৰটো আছে সেইটোৱে ডাইৰেকশ্যনটো বুজায় কোনফালে ভেক্টৰ ৰাখিটো বুজাইছে হৈ গ'ল বস্তুটোৰ ডাইৰেকশ্যনটো বুজায় আৰু যিখিনি ইয়াতে দৈৰ্ঘ আছে সেই দৈৰ্ঘখিনিয়ে মানটোক বুজায় তো সেইকাৰণে ফেক্টৰ ৰাখি এটাক আমি কাৰ চিহ্নৰে বুজাব পাৰোঁ বা আমি কি কৰোঁ এই যে বুট লেটাৰৰ দ্বাৰাও আমি কি কৰিব পাৰোঁ প্ৰকাশ কৰিব পাৰোঁ এটা ফেক্টৰ ৰাখি যেনে বেগ বেগক এতিয়া তোমালোকৰ এনেকুৱাকৈ আমি ব'ল আমি কৰোঁ যে চ' এই এতিয়া তোমালোকে মানে কিবা এনেকৈও লিখিব পাৰি এটা ভেক্টৰ ৰাখিক ডাঠাকৈ দিব লাগিব তোমালোকৰ ঘূৰাইকেনে নহয় বা তোমালোকৰ ভেক্টৰ ৰাখি এটাক এনেকৈও দিব পাৰি ভিটোৰ ওপৰত এটা কাৰচিন দিব লাগিব তাৰমানে ভি মানে ভেলচিটি এটা কি হয় ভেক্টৰ ৰাখি হয় ত' আৰু ভেক্টৰ ৰাখিৰ যেনে ভি ভি ছিক্সটি কিলোমিটাৰ ছিক্সটি কিলোমিটাৰ পাৰ আৱাৰ ত' সেইকাৰণে ইয়াতে তোমালোকৰ কি হ'ব ইয়াতে মান ইউনিট আৰু লগতে ইষ্টৰ ফালে তোমালোকৰ গৈছে তাৰমানে ইয়াত ডাইৰেকশ্যন মান ভেলু গোটেইখিনি লাগিব ইয়াতে এতিয়া তোমালোকক মই অৱস্থান আৰু শৰণ ভেক্টৰ পজিশ্যন এণ্ড ডিছপ্লেচমেণ্ট ভেক্টৰৰ বিষয়ে মই তোমালোকক বুজাই দিম তাৰ আগতে এটা বস্তু তোমালোকে বুজি ল'বা এই যে ইয়াত আই কেব আগতে এইটো বুজি লোৱা ভেক্টৰ ভেক্টৰক এটা কাৰ চিনৰে বুজোৱা হয় ঠিক আছে আৰু এইফালে তোমালোকৰ নেজ বুলি কয় এইফালে তোমালোকৰ মূৰ বুলি কয় এইটো তোমালোকে বুজি ল'বা আৰু এতিয়া মনত ৰাখিবা যে আমাৰ ডাইৰেকশ্যন তিনিটা আছে এক্স ৱাই আৰু জেড ঠিক আছে সদায় মনত ৰাখিবা এক্স ডাইৰেকশ্যনটো বুজাবৰ কাৰণে আমি আই কেবেৰে বুজাওঁ আই কেব এটা ইউনিক ফেক্টৰ হয় পিছত মই বুজাম বাৰু এতিয়া জাষ্ট এক্স ডাইৰেকশ্যন মানে এক্স ডাইৰেকশ্যনটো বুজাবৰ কাৰণে আই কেপেৰে বুজাওঁ ঠিক আছে আৰু ৱাই ডাইৰেকশ্যনটো বুজাবৰ কাৰণে জে কেব ব্যৱহাৰ কৰিম আৰু কে ডাইৰেকশ্যনটো জেড ডাইৰেকশ্যনটো বুজাবৰ কাৰণে আমি কে কেব ব্যৱহাৰ কৰিম ঠিক আছে ত' এইখিনি তোমালোকে বুজি লোৱা তাৰপিছত এতিয়া আমি কি কৰোঁ অৱস্থান ভেক্টৰ পজিশ্যন ভেক্টৰৰ বিষয়ে আমি পঢ়োঁ ঠিক আছে এতিয়া মনত ৰাখিবা ধৰি লৈছোঁ এইখন এখন সমতল এই সমতলত ধৰি লৈছোঁ এটা বিন্দু আছে সেইটোৰ নাম পি বিন্দু বা এটা বস্তু আছে সেইটো এটা এটা বস্তু পি বিন্দুত আছে ঠিক আছে এতিয়া আমি সেই পি বিন্দুত থকা বস্তুটোক আমি কি কৰিব লাগে ভেক্টৰৰ সহায়ত আমি বুজাই দিব লাগে ক'ত আছে তো সেইকাৰণে আমি প্ৰথমতে এটা মূল বিন্দু চাবা যিকোনো বস্তু এটাৰ আমি যদি ক'ত আছে সেইটো জানিব লাগে তেতিয়াহ'লে এটা মূল বিন্দু লাগিব অৰিজিন এটা লাগিব তাক ৰেফাৰেঞ্চ বিন্দু বুলিও কয় তো এতিয়া সেইটোক আমি ইয়াতে ধৰি লৈছোঁ অ' বুলি ঠিক আছে আৰু এইটো এক্স ডাইৰেকশ্যন আৰু এইটো ৱাই ডাইৰেকশ্যন বুলি ধৰি লৈছোঁ তো এতিয়া এই গোটেইখিনি আঁকাৰ পিছত এতিয়া সেই বস্তুটো সমতলখনত ক'ত আছে সেইটো বুজাবৰ কাৰণে আমি কি কৰিম সদায় অৰিজিনৰ পৰা আমি কি কৰিম এটা এটা ভেক্টৰ আমি কি কৰিম ইয়াতে টানিম আমি ঠিক আছে তো এইটোৱে আমাক কি বুজাব যে এতিয়া আমাৰ এতিয়া অৱস্থান ভেক্টৰ মানে কি হ'ব যে সেই বস্তুটো অৰিজিনৰ পৰা ক'ত আছে তাক আমি এই কাৰ চীনৰ বুজাব লাগিব ঠিক আছে এতিয়া এইটোৱে হ'ব পিটোৰ কাৰণে এতিয়া ইয়াতে অ' পি হ'ব পিৰ এটা অৱস্থান ভেক্টৰ পি নামৰ বাৰু ইয়াতে ভেক্টৰক আৰ এৰে বুজোৱা হয় ইয়াক আমি আৰ ৱানেৰেও বুজাব পাৰি তোমালোকে ঠিক আছে ইয়াতে নেক্সট আৰ টুৰে বুজাব পৰা তোমালোকে ইচ্ছা কৰিলে তাৰপিছত কিছু সময় যোৱাৰ পিছত সেই বিন্দুত পি বিন্দুত থকা বস্তুটোৱেই তোমালোকৰ পি লেছ অৱস্থানটো পালে ত' পালে এতিয়া আমাৰ অৱস্থান ভেক্টৰ কি ক'ৰ পৰা আঁকিব লাগিব তোমালোকে জানাই মূল বিন্দুৰ পৰাই আঁকিব লাগিব মূল বিন্দুৰ পৰা এইবাৰ কাৰচিনা টানি দি কেনে তোমালোকে কি কৰা সেই পি ডেছ বিন্দুটোত থকা বস্তুটোৰ আমি অৱস্থান ভেক্টৰটো আঁকিব পাৰোঁ ঠিক আছে ত' এতিয়া আমি কি গম পালোঁ বস্তুটো পিৰ পৰা পি ডেছলৈ চিফ্ট হৈছে গৈছে তাৰমানে ঠিক আছে এতিয়া পিৰ পৰা পি ডেছটো কানেকচ কানেকশ্যন কৰি দিয়া দিলে যিটো ভেক্টৰ পাবা তাক ডিচপ্লেচমেণ্ট ভেক্টৰ বুলি কোৱা হয় শৰণ ভেক্টৰ বুলি কোৱা হয় হৈ গ'ল এইখিনিৰ পৰা এইখিনিলৈ ডিচপ্লেচ হৈছে বস্তুটো ঠিক আছে কিন্তু এতিয়া মনত ৰাখিবা অৱস্থান ভেক্টৰ সদায় মূল বিন্দুৰ পৰা আঁকা হয় আৰু ডিচপ্লেচমেণ্ট যিটো শৰণ ভেক্টৰ আছে সেইটো তোমাৰ প্ৰাৰম্ভিক বিন্দুৰ পৰা অন্তিম বিন্দুলৈ তোমালোকে আঁকিব লাগিব এতিয়া এতিয়া তোমালোকে কি কৰিব পাৰা ইয়াক অ' পি ভেক্টৰটোক আৰ ৱানেৰে বুজাব পাৰা আৰু অ' পি ডেছ ভেক্টৰটোক আৰ টুৰেও বুজাব পাৰা কোনো কথা নাই ঠিক আছে আৰু পিৰ পৰা পি ডেছলৈ হৈছে তোমালোকৰ শৰণ ভেক্টৰ পিৰ পৰা পি ডেছলৈ এইটো হ'ব শৰণ ভেক্টৰ তাক ডিচপ্লেচমেণ্ট ভেক্টৰ বুলিও কয় তাক ডিৰেও বুজাব পাৰা এছেৰেও বুজাব পাৰা ঠিক আছে এইটো হ'ব ডিছপ্লেচমেণ্ট ভেক্টৰ পি পি ডেছ ঠিক আছে এতিয়া ডিছপ্লেচমেণ্ট ভেক্টৰ কেনেকৈ উলিয়াই আৰ টু মাইনাছ আৰ ৱান কৰে মানে আৰ টু ভেক্টৰ মাইনাছ আৰ ওৱান ভেক্টৰ কৰিলে তোমালোকে ডিছপ্লেচমেণ্ট ভেক্টৰ পাই যাবা ঠিক আছে এতিয়া আমি উদাহৰণৰ সহায়ত বুজিবলৈ বস্তুটো চেষ্টা কৰোঁ অৱস্থান ভেক্টৰ এতিয়া ধৰা হ'ল এটা বস্তু এ বিন্দুত আছে এ বিন্দুত আছে ঠিক আছে মানে এই সমতলখনৰ এ বিন্দুত এটা বস্তু আছে তাৰ যিটো কৰ্ডিনেটছ দিয়া আছে স্থানাংক সেইটো থ্ৰী ফ'ৰ বুলি দিয়া আছে ঠিক আছে তো এতিয়া থ্ৰী মানে ইয়াতে কি বুজায় এক্স বুজাই ডাইৰেকশ্যন বুজায় আৰু ফ'ৰ মানে ৱাই বুজায় ঠিক আছে তো এতিয়া তোমালোকে চোৱা মূল বিন্দু এটা আঁকিব লাগিব মূল বিন্দুত জিৰ' জিৰ' অৰিজিনত তোমালোকৰ জিৰ' জিৰ' হৈ থাকে এক্সৰ ফালে জিৰ' ৱাইফালে জিৰ' ঠিক আছে এইটো এক্স ডাইৰেকশ্যন তোমালোকে দি দিলা আৰু এইটো হ'ব ৱাই ডাইৰেকশ্যন দি দিলা আৰু এ বিন্দুত এটা বস্তু আছে তাৰ কো অৰ্ডিনেট দি আছে তিনি আৰু চাৰি এতিয়া আমাৰ অ' এ হ'ব ইয়াতে অ' এ হ'ব অৱস্থান ফেক্টৰ এ বিন্দুটোত যে বস্তুটো আছে তাক আমি কি কৰিলোঁ অ'ৰ পৰা এডাল কাৰ চিন্তা নিকেনে দেখুৱাই দিলোঁ যে তাত এটা বস্তুটো আছে আৰু ইয়াতে আৰ হ'ব তোমালোকৰ কি অৱস্থান ভেক্টৰ মানে অ' এ মানে হ'ব ইয়াতে অৱস্থান ভেক্টৰ আৰু তাক আমি আৰ এৰে বুজাইছোঁ ঠিক আছে এতিয়া অ' এ মানে হ'ব ইয়াত আৰ অৱস্থান ভেক্টৰ এতিয়া এই অৱস্থান ভেক্টৰ আৰটোক আমি কেনেকৈ লিখিম তো এতিয়া তোমালোকে মনত ৰাখিবা ইয়াত তিনিটোৱে কি বুজাইছে এক্স ডাইৰেকশ্যনত আছে ঠিক আছে আৰু মই আগতে আৰু মণিতে বুজাইছিলোঁ যে এক্স ডাইৰেকশ্যনটোক বুজাবলৈ আমি আই কেব ব্যৱহাৰ কৰোঁ ত' থ্ৰী আই কেব লিখিম প্লাছ চাৰিটো ইয়াত ৱাই ডাইৰেকশ্যনৰ কথাটো বুজাই আছে ত' চাৰি লিখিলোঁ আৰু জে কেবটোৱে সদায় ৱাই ডাইৰেকশ্যন বুজায় ঠিক আছে ত' এতিয়া আমাৰ যিটো অৱস্থান ভেক্টৰ হ'ল থ্ৰী আই কে প্লাছ ফ'ৰ জে কেব এতিয়া তাৰ মেগনিটিউট যদি লওঁ তাৰ মডুলাছ অফ আৰু ভেক্টৰ যদি আমি লওঁ কি পাওঁ ৰুট থ্ৰী স্কুৱেৰ প্লাছ ফ'ৰ স্কুৱেৰ হৈ যাব তো ফাইভ পাই যাম ঠিক আছে তো এনেকৈ আমি অৱস্থান ভেক্টৰ এটাৰ মানটো ভেলিউটো মেগনিটিউডটো উলিয়াব পাৰোঁ তাৰপিছত নেক্সট আকৌ এইবাৰ শৰণ ফেক্টৰৰ বিষয়ে মই বুজাই দিছোঁ ধৰি লৈছোঁ অ'ৰ পৰা ধৰি লৈছোঁ পি বিন্দুত এটা বস্তু আছে তাৰ কৰ্ডিনেটটো দিয়া আছে তিনি চাৰি আৰু সেই বিন্দুটো তোমালোকৰ ডিচপ্লেচ হৈ কিউ পালে আৰু কিউত তোমালোকৰ কৰ্ডিনেটটো দিয়া আছে ছিক্স আৰু থ্ৰী দিয়াই আছে ত' এতিয়া ইয়াত অ' পি হ'ব আৰ অ' পি হ'ব এটা ইয়াত অৱস্থান ভেক্টৰ তাক আৰ ওৱানেৰে বুজাইছোঁ আৰু অ' কিউ হ'ব ইয়াত অৱস্থান ভেক্টৰটাক আৰ টুৰে বুজাইছোঁ আৰু ইয়াত পি আৰু কিউ পি আৰু কিউটো কি হ'ব ডিচপ্লেচমেণ্ট ভেক্টৰটাক ডিৰে বুজাইছোঁ ঠিক আছে এতিয়া পি কিউ হ'ব ইয়াতে কি পি কিউ লিখি দিছোঁ ডিচপ্লেচমেণ্ট ভেক্টৰ ডিছপ্লেচমেণ্ট ভেক্টৰ মানে জানাই তোমালোকে আৰ টু মাইনাছ আৰ ৱান এতিয়া আৰ টু হ'ব ইয়াতে অৱস্থান ভেক্টৰ ঠিক আছে আৰ টু মানে হ'ব অৱস্থান ভেক্টৰ ফাইনেল যিটো ভেক্টৰ অৱস্থান ভেক্টৰ এতিয়া সেই অৱস্থান ভেক্টৰটোক আমি কেনেকৈ লিখোঁ জানোৱাই ছিক্স আছে লিখিলোঁ আৰু যিটো এক্স ডাইৰেকশ্যনত আছে আই কেপ লিখিলোঁ প্লাছ থ্ৰী টু ৱাই এইট আছে ত' সেইকাৰণে থ্ৰী লিখি ৱাই জে কেপ লিখিলোঁ মাইনাছ তাৰপিছত এইটোৰ অৱস্থান ভেক্টৰটো লিখা আৰ ৱানৰ ত' কি হ'ব তিনি আছে ত' তিনি লিখিলোঁ এক্স ডাইৰেকশ্যনত আছে আই কেব প্লাছ নেক্সট ৱাই ডাইৰেকশ্যনত ফ'ৰ আছে ত' ফ'ৰ জে কেব লিখিলোঁ ত' লিখিলে তোমালোকৰ এইখিনি হৈ যাব ইয়াতে ঠিক আছে মানে ইয়াতে যিটো ছিক্স আৰু থ্ৰী যিটো আছে এইটো হ'ল এক্সত আছে ত' সেইকাৰণে ছিক্স আই কেব লিখিলোঁ প্লাছ এইটো ৱাইত আছে তো সেইকাৰণে থ্ৰী কি লিখিলোঁ জে কেব লিখিলোঁ কাৰণ জে টুৱে ৱাই বুজাই আই টোৱে আই কেবটোৱে তোমালোকৰ এক্স ডাইৰেকশ্যনটো বুজাই ঠিক আছে তো এনেকৈ তোমালোকৰ কি উলিয়াব পাৰি ভেলুবিলাক উলিয়াব পাৰি ঠিক আছে ব'ৰ্ড হ'লে ভালদৰে বুজাই দিব পাৰি ইয়াতে বাৰু এনেই মই থুলমূলকৈ বুজাই দিলোঁ আৰু